সামগুরি আমনি ঘাইপথে এতিয়া রূপ লৈছে ঘাতকৰ সামগুরি আমনিত সংঘটিত হৈছে বাইক দুর্ঘটনা আমনি নির্মাণৰত চাৰিলেনযুক্ত ঘাইপথত সংঘটিত হৈছে এই দুর্ঘটনাটো দুর্ঘটনাটোত আহত হৈছে দুজনকৈ যুৱক AF02Z2307 নম্বৰৰ বাইকখনৰ নিৰ্মাণৰত পথৰ বিধ্বস্ত ৰূপৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ ৰাইজৰ গুৰুতৰভাৱে আহত দুয়োজন যুৱকক সামগুৰি আৰক্ষী উপস্থিত হৈ চিকিৎসালয়ত প্ৰেৰণ কৰে বৰ্তমানলৈকে চিনাক্ত হোৱা নাই যুৱক দুজনৰ নাম ঠিকনা উল্লেখ্য যে দুৰ্ঘটনা সংঘটিত হোৱা সন্দেহ পাছতেই একেটা স্থানতে এখন এল্টো গাড়ী কথমপি ভয়ংকৰ দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰে চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী কোম্পানী চিমপ্লেক্সে ৰাস্তাত জধে মধে শিলবাৰী পাহাৰ বনাই কোনো সাংকেতিক চিহ্ন নিদিয়াকৈ পথৰ কাম কৰাৰ ফলত সংঘটিত হৈছে ইটোৰ পাছত সিটো দুৰ্ঘটনা এই সম্পৰ্কত কোম্পানী অথবা প্ৰশাসনক ব্যৱস্থা গ্ৰহণৰ আহ্বান জনাইছে স্থানীয় ৰাইজে ইয়াত ইতিমধ্যে গম পালোঁ যে দুজন ল'ৰা বাইকত আহি থাকোঁতে এক্সিডেণ্ট হৈছে আৰু এজন ল'ৰাৰ অৱস্থা খুবেই বেয়া আৰু বৰ্তমান তেওঁলোকে সামগ্ৰী আৰক্ষী চকীৰ পৰা প্ৰশাসন আহি পেলাই তেওঁলোকক হস্পিটেলত নিছে চাবলৈ গ'লে আজি যিটো আমাৰ ৰাস্তা বনাই আছে চিমপ্লেক্স নামৰ কোম্পানী এটাই চিমপ্লেক্স নামৰ কোম্পানীটোৱে আজি বহুত বছৰ ধৰি কাম কৰি আছে কিন্তু ৰাস্তাৰ গতি যি অৱস্থা কৰি ৰাখিছে আচলতে যাত্ৰীবাহীসকলৰ কাৰণে এটা মৃত্যুৰ বাবে কুঁৱাহে খান্দি থোৱা নিচিনাকৈ অৱস্থা হৈ আছে বৰ্তমান যিকোনো যাত্ৰী আহিলে ইয়াত দুৰ্ঘটনা হোৱাৰ শংকা আছে গতিকে চিমপ্লেক্স যেনেকুৱা ধৰণৰ ৰাস্তাটো বনাই ৰাখিছে যদি তেওঁলোকে অতি শীঘ্ৰে এই ৰাস্তাবিলাক ঠিক নকৰে তেতিয়া অনাগত সময়ত কিন্তু আৰু দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা আছে নিউজ ডেস্ক ৰিপৰ্ট জিঅ' নিউজ